नमस्कार बंधुसकल पुनर्बार स्वागतम जनाइछो आपनालोक सकलोके आमार अन्य एटी भिडिओ लै तो बंधुसकल केइटामान डिपार्टमेन्टर फालर पर चाकरी मुकलि हैछे भिडिओटोर जरियते भालदरे बुझाइ दिबोर कारणे चेष्टा करिम एबिलाक पोस्टत केनेदरे आवेदन करिब पारिबो कि कथा आशा करिछो आपनालोके आवेदन करिबोर कारणे निश्चय इयाते एटा नहय एटा पोस्ट थाकिबोय थाकिब भिडिओटो हेकलके साबो बुलि आशा करिलो लगते चेनेलटो प्रथमबार भिजिट करिले साबस्क्राइब करि लबो एने धरणर डेली अपडेट सकलोके आगते पाइ थाकिब कारण तो বন্ধুসকল যেটো প্রথমটো রিক্রুইটমেন্ট আজিৰ দিনটোত সেইটো হৈছে দুলিয়াজান কলেজ রিক্রুইটমেন্ট 2022 হিচাপে ইয়াতে বন্ধুসকল গ্রেড 3 আৰু গ্রেড 4 ৰ কাৰণে কেইটামান ভেকেন্সি মুকলি হৈছে দুলিয়াজান কলেজৰ ফালৰ পৰা 15 দিন আছে আপোনালোকৰ হাতত আবেদন কৰিবৰ কাৰণে ভালৰে চাইলো এলিজিবল হলে নিশ্চয়কৈ আবেদন কৰিব যেটো প্ৰথমটো পোষ্ট জুনিয়ৰ এছিষ্টেন্ট গ্রেড 3 পোষ্ট হয় এডুকেশ্বন কোৱালিফিকেশ্যন মিনিমাম গ্রেজুয়েশ্যন কমপ্লিট কৰা হলেহে আবেদন কৰিব পাৰিব সায়েন্স হওক আৰ্টস হওক কমার্স হওক কোনো কথা নাই গ্রেজুয়েশ্যন কমপ্লিট কৰা হলে আবেদন কৰিব পাৰিব লগতে দুই নম্বৰ পোষ্ট হৈছে গ্রেড 4 ৰ পোষ্ট ইয়াতে বন্ধুসকল আবেদন কৰিবৰ কাৰণে আপোনালোকে মিনিমাম মেট্রিক পাস করা হলে আবেদন করব পারিব এইবিলাক পোস্টত লগতে ইয়াতে বয়সৰ সীমা যদি কবলে জানে হলে আপোনালোকে ম্যাক্সিমাম 40 ইয়ার্স হলে আবেদন করব পারিব আৰু গভর্নমেন্ট রুল অনুসৰি আপোনালোকে এজ লেক্সেশন পাই যাব ইয়াতে আৰু বন্ধুকল আপোনালোকে এইবিলাক পোস্টত অফলাইন যোগে এপ্লাই করব পারিব স্ক্রিনত নিশ্চয় এটা এড্রেস দেখিছে প্রিন্সিপাল কাম সেক্রেটারি দুলিয়াজান কলেজ দুলিয়াজান 786602 এইটো এড্রেসত আপোনালোকে আপোনালোকৰ অফলাইন ফর্মখন পঠাব লাগিব এটা প্রশ্ন আহিছে কি অফলাইন ফর্মখন কেনেদৰে ডাউনলোড করব তো ভিডিও ডেসক্রিপশনত দুলিয়াজান কলেজ রিক্রুইটমেন্ট বুলি এটা লিংক পাব সেই লিংকটোত ক্লিক করলে আপোনালোকে এই পোস্টৰ বিষয়ে ডিটেইলছত জানিব পাৰিব অফলাইনত এপ্লাই কৰা ফৰ্মখনো আপোনালোকে তাৰ পৰা গৈ মেলি ডাউনলোড কৰি যিটো এড্ৰেছ দেখুৱালো আপোনালোকক সেইটো এড্ৰেছত আপোনালোকে ডাক যোগে পঠাই দিলে আবেদন কৰা হৈ যাব তো বন্ধুসকল যেটো নেক্সট রিক্রুইটমেন্ট আজিৰ দিনটোত সেইটো আহিছে এসএসসি ফালৰ পৰা ইয়াতে বন্ধুসকল 857টা হেড কনষ্টেবলৰ কাৰণে এসএসসি ফালৰ পৰা ভেকেন্সি মুকলি হৈছে 29 জুলাই লাষ্ট ডেট হয় আবেদন কৰাৰ তো পোষ্টৰ নাম ইতিমধ্যে উল্লেখ কৰিছোঁ হেড কনষ্টেবল ইয়াতে 857টা টোটেল পোষ্ট আছে মেলৰ কাৰণে আছে 573টা ফিমেলৰ কাৰণে আছে 284টা পোষ্ট লগতে ইয়াতে বন্ধুসকল যিটো অৰ্গেনাইজেশ্যনৰ নাম সেইটো হৈছে দিল্লী পুলিচ ইয়াতে বন্ধুসকল আপোনালোকে চেলেৰি পাব 25,500 টকাৰ পৰা লগতে বয়সৰ সীমা যদি কবলৈ যাওঁ 18-27 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব আপোনালোকে এইবিলাক পোষ্টৰ লগতে আপোনালোকে গভৰ্নমেণ্ট ৰুল অনুসৰি আপোনালোকে এজ লেক্সেশ্যন পাব লগতে এডুকেশ্যন কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'লে এইবিলাক পোষ্টত আবেদন কৰিব পাৰিব আবেদন মাচুল মিনিমাম 100 ৰুপিজ আপোনালোকে দিব লাগিব লগতে অনলাইন যোগে এপ্লাই কৰিব লাগিব এইটো পোষ্টত অনলাইন যোগে আবেদন কৰিবৰ কাৰণে অথবা এই পোষ্টৰ বিষয়ে ডিটেইলছত জানিবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যনত এছএছচি হেড কনষ্টেবল ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব ক্লিক কৰিলে সবিশেষ জানিব পাৰিব আৰু যদিহে ইচ্ছা কৰে অনলাইন যোগে আবেদন কৰিব পাৰিব তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে আপোনালোকে এটা ইনফৰমেশ্যন দি থব বিচাৰিছোঁ আপোনালোকে হয়তো সকলোৱে জানে যে এটা ভাল কোম্পানীত চাকৰি পাবৰ কাৰণে কিমানখিনি ডিফিকাল্টিজ আমি ফেচ কৰিব লাগে কিমানবিলাক আমাৰ প্ৰব্লেম আহে তো বন্ধুসকল এইবিলাক প্ৰব্লেমৰ এটা চলিউশ্যন মই আপোনালোকক এইখিনিতে দিব বিচাৰিছোঁ আপোনালোকে স্ক্ৰীণত নিশ্চয় এগৰাকী ব্যক্তি দেখিছে তেখেতৰ নাম হৈছে হৰ্ষিত আগৰৱাল এখেতে বন্ধুসকল কম্পিউটাৰ ছায়েন্সত পঢ়ি মেলি এখেতে এটা কোম্পানীত চাকৰি কৰি আছিল যেতিয়া বন্ধুসকল লকডাউন আহিল তেখেতে সেই চাকৰিটো এৰিবলগীয়া হ'ল তাৰপিছত লকডাউন লাহে লাহে খুলিলে তাৰপিছত এখেতে পুনৰ কোম্পানীত ইণ্টাৰভিউ দিবলৈ গ'ল চাকৰিৰ কাৰণে কিন্তু এখেতে বন্ধুসকল ক'তো চাকৰি নাপালে কিন্তু এখেতে বন্ধুসকল ৰিলেভেল বাই আনএকাডেমি নামৰ এটা প্লেটফৰ্মৰ বিষয়ে শুনিলে সেইটো প্লেটফৰ্মত গৈ মেলি এখেতে এটা বেক এণ্ড ডেভেলপমেণ্টৰ টেষ্ট দিলে টেষ্টটো এখেতে পাছ কৰাৰ পিছতে ছফ্টৱেৰ ইঞ্জিনিয়াৰ হিচাপে বৰ্তমান ব্লুষ্টেক নামৰ এটা কোম্পানীত চাকৰি কৰি আছে যথেষ্ট এটা ভাল চেলেৰি পোৱাৰ তো মূল কথাটো হ'ল কি আপোনালোকেও গৈ পিনি সেই ৰিলেভেল প্লেটফৰ্মটোত ফ্ৰী এটা টেষ্ট দিব পাৰিব যিমানবাৰ ইচ্ছা সিমানবাৰ দিব পাৰিব ফ্ৰীতে নিজৰ ঘৰৰ পৰা দিব পাৰিব টেষ্টটোত কোৱালিফাই কৰিলে অৰ্থাৎ টেষ্টটোত পাছ কৰিলে ৰিলেভেলৰ সৈতে 200ৰো অধিক কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে সেইবিলাক কোম্পানীৰ ভিতৰত কোনোবা এটা নহয় কোনোবা এটা আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে তো বন্ধুসকল ইতিমধ্যে উল্লেখ কৰিছোঁৱে ৰিলেভেলৰ জৰিয়তে বহুতে চাকৰি পাইছে আৰু বন্ধুসকল এইখিনিতে জনাই থ'ব বিচাৰিছোঁ ৰিলেভেলৰ যদি আপোনালোকে টেষ্টত ভাল ৰিজাল্ট কৰে তেনেহ'লে এপলৰ প্ৰডাক্টটো আপোনালোকে গিফ্ট হিচাপে পাব পাৰে আৰু ৰিলেভেলে অলৰেডি 60 ক্ৰ'ৰ ৱৰ্থৰ জব তেখেতলোকে প্ৰভাইড কৰিছে স্ক্ৰীণত নিশ্চয় আপোনালোকে হোৰ্ডিংছ দেখিছে বহুতে ৰিলেভেলৰ জৰিয়তে চাকৰি পাইছে আৰু এইখিনিতে জনাই থৈছোঁ ৰিলেভেলত 19টা টোটেল টেষ্ট আছে তাৰপিছত কোনোবা এটা টেষ্ট আপোনালোকে দিব পাৰিব নতুনকৈ তেখেতলোকে কণ্টেণ্ট ৰাইটিং হিচাপে এটা টেষ্ট লঞ্চ কৰিছে সেইটো টেষ্টটো আপোনালোকে দিব পাৰিব তো ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক আছে যাওক যদিহে এটা ভাল কোম্পানীত চাকৰি কৰিব বিচাৰিছে তেনেহ'লে এখেতলোকৰ দৰে আপোনালোকেও এটা ভাল কোম্পানীত চাকৰি পাব পাৰে ৰিলেভেলৰ টেষ্টটো দিয়ক যদি সেইটালৈকে দিয়া নাই ফ্ৰী টেষ্ট হয় ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি থোৱা থাকিব তো বন্ধুসকল আজি ভিডিঅ'টো ইমানে আছিল আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদিহে ভাল পালে নিশ্চয়কৈ এটা লাইক কৰিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব লগ পাম এনেধৰণৰ আকৌ এটা নতুন ভিডিঅ' সৈতে টিল দেন বাই বাই টেক কেয়াৰ।